সাবস্ক্রাইব কৰক টিকমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিও নটিফিকেশন সকলোতকৈ আগত পায়। আপোনালোক সকলোৱে হয়তো হোৱাটছআপ কৰে, হোৱাটছআপত আপোনালোকে এছএমএছৰ আদান প্ৰদান কৰে, গতিকে বৰ্তমান সময়ত হোৱাটছআপটো কৰি দিয়া হ'ব বন্ধ, কিন্তু কিছু লোকৰ কৰি দিয়া হ'ব বন্ধ, সকলোৰে নহয়। কিন্তু বন্ধু বান্ধৱীসকল, কিয় বন্ধ কৰি দিয়া হ'ব, আপোনাৰো বন্ধ কৰিব পাৰে, কিয় বন্ধ কৰিব, ইয়াৰ বিষয়ত মই আজি আপোনালোকক ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপান্তি গৈ আপোনালোকে চাই আছে টিকমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকে হোৱাটছআপটো নৰ্মেলি যেতিয়া ইউজ কৰে তেতিয়া কি হয়, বহুতে বহু ধৰণৰ এপছ ব্যৱহাৰ কৰে। সেয়া হোৱাটছআপত ধৰি লওক ইম'জি ব্যৱহাৰ কৰে, সেই ইম'জি ব্যৱহাৰ কৰিবলৈ বিভিন্ন ধৰণৰ এপছ ব্যৱহাৰ কৰে। কিছুমানে হোৱাটছআপ বেটা বুলি এটা ব্যৱহাৰ কৰে, কিছুমানে হোৱাটছআপ গোল্ডেন বুলি এটা এপছ পায় সেইটো ব্যৱহাৰ কৰে। মতলব হোৱাটছআপৰ কাৰণে বিভিন্ন ধৰণৰ এপছ ব্যৱহাৰ কৰে কিছু লোকে। ধৰি লওক হোৱাটছআপত আমি কিছুমান আখৰ উল্টা পুল্টাকৈ লিখিব পাৰোঁ, তাৰ বাবে কিছুমানে কিবা ধৰণৰ এপছ ব্যৱহাৰ কৰি আখৰবোৰ উল্টা পুল্টা কৰি ডিজাইনিং কৰি লিখি হোৱাটছআপত কপি পেষ্ট কৰি ব্যৱহাৰ কৰে লিখিবৰ কাৰণে। গতিকে তেনে সময়ত হোৱাটছআপৰ ফালৰ পৰা এইটো জাননী জাৰি কৰিছে যে যিসকল লোকে নেকি এনেধৰণৰ থাৰ্ড পাৰ্টি এপ ব্যৱহাৰ কৰে, যিবোৰ এপ নেকি আনচিকিউৰ, যিবোৰ এপৰ পৰা নেকি বিভিন্ন ধৰণৰ ডাটা লিক হোৱাৰ সম্ভাৱনা থাকে, তেনেবোৰ হোৱাটছআপ ব্যৱহাৰ কৰা যিসকল নেকি গ্ৰাহক আছে তেওঁলোকৰ যিমানবোৰ একাউণ্ট আছে সকলোবোৰ বন্ধ কৰি দিয়া হ'ব, অৰ্থাৎ পাৰ্মানেণ্টলি ডিলিট কৰি দিয়া হ'ব, আৰু ভৱিষ্যতলৈ যাতে তেওঁলোকে কোনো ধৰণৰ সেই নম্বৰটোত হোৱাটছআপ খুলিব নোৱাৰে তেনেধৰণৰ ছিকিউৰিটি দিয়া হ'ব। এতিয়া কথা হ'ল যে হোৱাটছআপে কিয় এনেবোৰ এপছক পৰা আঁতৰি থাকিবলৈ গৈছে। ইয়াৰ মূল ৰিজন এইটো যে বহু ধৰণৰ কথা ওলাই আহে হোৱাটছআপক লৈ। হোৱাটছআপে কয়, কোৱা হয় যে হোৱাটছআপে বিভিন্ন ধৰণৰ ডাটা লিক কৰি দিছে বুলি। বন্ধুবান্ধৱীসকল, হোৱাটছআপে এই যিমানবোৰ থাৰ্ড পাৰ্টি এপছ থাকে সেই থাৰ্ড পাৰ্টি এপছবোৰে কি কৰে, হোৱাটছআপত আপুনি কাৰ লগত এছ এম এছ কৰি আছে, আপোনালোকে কোনে কি ফোন কৰিছে, সকলোবোৰ বস্তু লিক হৈ কৰি নি বেলেগক বিকি থাকে। গতিকে তেনে সময়ত হোৱাটছআপৰ ওপৰত এনেবোৰ প্ৰভাৱ পৰে, হোৱাটছআপক কোৱা হয় যে এইবোৰ কৰিছে বুলি। গতিকে হোৱাটছআপে তেওঁলোকে চিধা চিধি কৈ দিছে যে আপোনালোকে যদি এনেধৰণৰ এপছসমূহ ব্যৱহাৰ কৰে তেন্তে আপোনাৰ একাউণ্টটো একেবাৰে ডিলিট কৰি দিয়া হ'ব। গতিকে বন্ধুবান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকল লোকে মোৰ পৰিয়ালৰ নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।